তো ইয়াতে রিপোর্টিং ভার্বটো পাঁচটা চব থাকিলে ইফালে যিটো রিপোর্টেড স্পিচ বা ডাইরেক্ট নারেশন যেখানে আছে ইয়ারে অনুরূপ টেন্সের পরিবর্তন, অনুরূপ মানে এইটো যে প্রেজেন্ট ইন্ডিফিনিট টেন্স আছে এইটো আহি ইয়াতে পাস্ট ইন্ডিফিনিট টেন্স হয়, পাস্ট ইন্ডিফিনিট টেন্স লৈ রূপান্তরিত হল। তো এইটো ওয়াজটো কিয় হল, ইয়াতে হিটো কিয় হল, হ্যাঁ রিপোর্টিং ভার্ব কি ফাংশন, এই গোটেইখিনি মই মোৰ আজিৰ ভিডিঅ'ত কভাৰ কৰিবলৈ চেষ্টা কৰিম। তো তোমালোকে কোনো ধৰণৰ স্কিপ নকৰাকৈ চাই থাকিব। মাই ডিয়াৰ ষ্টুডেণ্টছ, মষ্ট ৱেলকাম বেক টু মাই ইউটিউব চেনেল ANSS একাডেমি। তো মৰমৰ ছাত্ৰীসকল, তোমালোকে সকলোকে মই মোৰ ইউটিউব চেনেল ANSS একাডেমিলৈ স্বাগতম জনাইছোঁ। আজি মই তোমালোকক শিকাম নেৰেশ্যন। তো মই গ্ৰামাৰৰ ক্লাছখিনি মই নিয়মীয়াকৈ দি থাকিব পৰা নাই, তাৰ কাৰণে মই ক্ষমা বিচাৰিছোঁ। কাৰণ মোৰ বহুত প্ৰব্লেমছ হৈ আছিল, তো মই এতিয়া গ্ৰামাৰৰ ক্লাছখিনি মই নিয়মিতভাৱে দি থাকিম। তো যদি তোমালোকে ভিতৰত কোনোবাই মোৰ চেনেল নতুনকৈ আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কাকতে থকা বেল আইকনটো প্ৰেছ কৰিবা, যাতে এনেকুৱা ধৰণৰ গ্ৰামাৰ ক্লাছৰ ওপৰত মই ভিডিঅ' আপলোড দিয়াৰ লগে লগে তোমালোকে ন'টিফিকেশ্যন পাই ভিডিঅ'টো চাবলৈ সক্ষম হোৱা। তো আজি মই তোমালোকৰ লগত আলোচনা কৰিম নেৰেশ্যন। তো নেৰেশ্যন আচলতে কি, নেৰেশ্যন মানে কি, উক্তি। নেৰেশ্যন মানে উক্তি, উক্তি কেই প্ৰকাৰ, দুই প্ৰকাৰ, এটা হ'ল প্ৰত্যক্ষ উক্তি, এটা হ'ল পৰোক্ষ উক্তি। তাৰমানে এটা হ'ল ডাইৰেক্ট নেৰেশ্যন আৰু এটা হ'ল ইনডাইৰেক্ট নেৰেশ্যন। তো এতিয়া মই দেখাম যে নেৰেশ্যন, নেৰেশ্যন মানে কি, উক্তি। তো উক্তি কেই প্ৰকাৰ, দুই প্ৰকাৰ, এটা হ'ল ডাইৰেক্ট, এটা হ'ল ইনডাইৰেক্ট নেৰেশ্যন। তো ডাইৰেক্ট নেৰেশ্যন মানে কি, প্ৰত্যক্ষ উক্তি, আৰু ইনডাইৰেক্ট নেৰেশ্যন মানে কি, পৰোক্ষ উক্তি। তো এইটো হ'ল, এইটো ডাইৰেক্ট নেৰেশ্যন, এইটো ডাইৰেক্ট নেৰেশ্যন। যেনেকুৱা হৰি ছেড আই এম ইল, তো হৰিয়ে কৈছে, হৰিয়ে কৈছিল মই অসুস্থ। তো এতিয়া হৰিয়ে কৈছিল মই অসুস্থ, এতিয়া এই হৰি কথাটো, হৰিয়ে যি কথা কৈছিল এইটো ডাইৰেক্ট, হৰিয়ে যিখিনি কথা কৈছিল সেই কথাখিনি হুবহুব ইয়াতে কোনে কোৱা হৈছে যে হৰিয়ে কৈছিল মই অসুস্থ। আৰু ধৰক ময়ে হৰি, মই হয়তো কৈছিলোঁ যে মই আজি অসুস্থ বা মই অসুস্থ। এতিয়া মোৰ কথাটো বেলেগ এজনে ক'লে যে হৰি ছেড আই এম ইল, যে হৰিয়ে ক'লে যে মই অসুস্থ। তো এতিয়া যদি মানে বক্তাৰ কথাখিনি যদি হুবহুব প্ৰকাশ কৰা হয় তাৰে ডাইৰেক্ট নেৰেশ্যন বুলি কোৱা হয়। বক্তাৰ কথাখিনি হুবহুব মানে আই এম ইল বুলি কৈছিল হৰিয়ে, তো সেই কথাখিনি হুবহুব কোৱা হৈছে, সেইটো ডাইৰেক্ট নেৰেশ্যন। গতিকে এইটো ডাইৰেক্ট নেৰেশ্যন। আৰু এইটো ডাইৰেক্ট নেৰেশ্যনৰ পৰা ইনডাইৰেক্ট নেৰেশ্যন আমি কৰিব কেনেকৈ পাৰিম, তাৰে কিছুমান নিয়ম আছে। তো আজি মই মোৰ এইখন ভিডিঅ'ত যিমানখিনি কভাৰ কৰিব পাৰোঁ মই কভাৰ কৰিবলৈ চেষ্টা কৰিম। তো এতিয়া ইয়াতে কি আছে, এইটো, এইটো কি, এইটো হ'ল রিপোর্টিং, রিপোর্টিং ভার্ব। আর এইটো হ'ল ডাইরেক্ট নেরেশন বা এইটো রিপোর্টেড স্পিচ বলে কোয়া হয়, রিপোর্টেড স্পিচ। এখানে রিপোর্টেড স্পিচ বা ডাইরেক্ট নেরেশন বা প্রত্যক্ষ উক্তি বা রিপোর্টেড স্পিচ বলে এখানে কিন্তু কোয়া হয়। আর ইয়ারে যেটো সেইট আছে সেইটো হ'ল রিপোর্টিং ভার্ব। তো মনত রাখব লাগিব এইখানে কথা। আর ইয়াতে সদায় এটা কথা মনত রাখব লাগিব যে ডাইরেক্ট নেরেশন বা রিপোর্টেড স্পিচটো কি থাকে, সদায় কুমার ভিতর থাকে, কুমা দুটা ঊর্ধ্ব কুমা, দ্যাট মিন্স ইনভার্টেড কুমা, কি ইনভার্টেড কুমা, ইনভার্টেড কুমাটো এনেকুৱা ধৰণৰ, ইনভার্টেড কুমার ভিতর থাকে। তো আই এম ইল এইটো ইনভার্টেড কুমার ভিতর আছে, আর সেইটো হ'ল হৰি। তো ইয়াতে কি হব যে এই রিপোর্টিং ভার্ব আর রিপোর্টেড স্পিচৰ মাজত এটা কুমা হয়, এই যে কটা কুমা হৈছে, আৰু যিটো রিপোর্টেড স্পেচ আছে সেই রিপোর্টেড স্পেচটো এনেকুৱা ইনভার্টেড কুমার ভিতর থাকে। তো ইয়াতে ইনভার্টেড কুমা আছে। এতিয়া এই ডাইরেক্ট নেৰেশ্যনটো বক্তাৰ কথাখিনি অর্থৰ মিল রাখি, মানে বক্তাৰ কথাখিনি অর্থ যে আছে সেই অর্থখিনি মিল রাখি আমি ব্লেকৰ ভাষাটো কব পাৰি। এতিয়া মই মোৰ নিজৰ ভাষাত যদি কওঁ, এতিয়া মই এইটো কি কৈছোঁ, হৰি ছেড আই এম ইল, যে হৰিয়ে যিখিনি কথা কৈছিল সেইখিনি হৰিৰ ভাষাতে মই কথাটো কোৱাৰ কাৰণে ডাইরেক্ট নেৰেশ্যন। এতিয়া হৰিৰ কথাখিনি মই এতিয়া মোৰ নিজৰ ভাষাত কম, তো যেতিয়া মই মোৰ নিজৰ ভাষাত কম তেতিয়া সেইখিনি হ'ব ইনডাইৰেক্ট নেৰেশ্যন। তো এতিয়া মই মোৰ নিজৰ ভাষাত যদি কথাটো কওঁ এনেকুৱাকৈ হ'ব, হৰি ছেড। তো ইয়াতে কি হ'ব, এটা ডেট কনজাংশ্যন হ'ব, ডেট মিনছ সংযোজক, হৰি ছেড ডেট হি ৱাজ ইল। ইয়াতে হৰিয়ে কৈছিল যে তেওঁ অসুস্থ। এতিয়া হরির কথাটো মোৰ নিজের ভাষাত কোৱাৰ কাৰণে এইটো, এইটো ইনডাইরেক্ট নেৰেশ্যন হল, এইটো কি হল, আই এন্ড, দ্যাট মিন্স ইনডাইরেক্ট নেৰেশ্যন, ইনডাইরেক্ট নেৰেশ্যন হৈ গ'ল।
তো এনেকৈ আমি নেৰেশ্যন চাৰ্জ কৰিব পাৰি। কিন্তু ইয়াতে এটা লক্ষ্য কৰাৰ কথা যে এই ৰিপৰ্টিং ভাৰটো পাঁচটাছত আছে, মানে এতিয়া ভাৰবৰ তিনিটা ফৰ্ম আছে, ভাৰ ওৱান, ভাৰ টু আৰু ভাৰ থ্ৰী। যেনেকুৱা ইয়াতে হ'ব চে ভাৰ টু ছেট, ভাৰ থ্ৰী ছেম হয় ছেট, এই তিনিটা বস্তু মনত ৰাখিব লাগিব। তো ইয়াতে ৰিপৰ্টিং ভাৰটো পাঁচটাছত থাকিলে ইফালে যিটো ৰিপৰ্টেড স্পীচ বা ডাইৰেক্ট নেৰেশ্যন যিখিনি আছে ইয়াৰে অনুৰূপ টেন্সৰ পৰিৱৰ্তন, অনুৰূপ মানে এইটো যেনেকুৱা প্ৰেজেণ্ট ইনডেফিনিট টেন্স আছে, এইটো আহি ইয়াতে পাষ্ট ইনডেফিনিট টেন্সত হৈ পাষ্ট ইনডেফিনিট টেন্সলৈ ৰূপান্তৰিত হ'ল। তো এইটো ৱাজটো কিয় হ'ল, ইয়াতে হিটো কিয় হ'ল, হ্যাঁ ৰিপৰ্টিং ভাৰ কি ফাংচন, এই গোটেইখিনি মই মোৰ আজিৰ ভিডিঅ'ত কভাৰ কৰিবলৈ চেষ্টা কৰিম। তো তোমালোকে কোনো ধৰণৰ স্কিপ নকৰাকৈ চাই থাকিব। হওক, এতিয়া মই শিকাম কিছুমান ৰুলছ যিবিলাক মনত ৰাখিবলগীয়া কিছুমান কথা। তো ডাইৰেক্ট নেৰেশ্যনৰ পৰা ইনডাইৰেক্ট নেৰেশ্যন কৰিবলৈ হ'লে আমি এইখিনি কথা মনত ৰাখিব লাগিব। তো এতিয়া মই এইখিনি কথা শিকাম। এক নম্বৰ কথা হ'ল যে ডাইৰেক্ট নেৰেশ্যনত মই দেখাম যে ডাইৰেক্ট নেৰেশ্যনৰ পৰা ইনডাইৰেক্ট নেৰেশ্যনলৈ কৰিবলৈ কিছুমান ৰুলছ বা কিছুমান মনত ৰাখিবলগীয়া কিছুমান কথা আছে, যিখিনি কথা নাজানিলে আমি হয়তো ডাইৰেক্ট নেৰেশ্যনৰ পৰা ইনডাইৰেক্ট নেৰেশ্যনলৈ আমি পৰিৱৰ্তন কৰিব নোৱাৰিম। তো এইখিনি জনাটো খুবেই দৰকাৰী। মই এতিয়া এইখিনি কথা আলোচনা কৰিম। মই এইখিনি এতিয়া দেখাম প্ৰথমত কি আছে যে ডাইৰেক্ট নেৰেশ্যনত বক্তাৰ কথাখিনি ইনভাৰ্টেড কমা, ইনভাৰ্টেড কমা মানে এই যেনেকুৱা ধৰণৰ কমা থাকিব আৰু এনেকৈ দাঁত থাকিব, দুটা কমাৰ মাজত এটা চেণ্টেন্স থাকিব। ইনভাৰ্টেড কমা বা ঊৰ্ধ্বকমা বুলি কয় অসমীয়াত, ঊৰ্ধ্বকমাৰ ভিতৰত থাকে। তো বক্তাৰ কথাখিনি কি থাকে, ইনভাৰ্টেড কমাৰ ভিতৰত থাকে। ঠিক এই যে চেণ্টেন্সটোত কি আছে, এই যেখিনি যে আছে এইটো ইনভাৰ্টেড কমাৰ ভিতৰত আছে। তো ডাইৰেক্ট নেৰেশ্যনৰ বক্তাৰ কথাখিনি ইনভাৰ্টেড কমাৰ ভিতৰত, এইখিনি হ'ল বক্তাৰ কথা। আই এম ইল, এইটো হ'ল ডাইৰেক্ট নেৰেশ্যন, আৰু ডাইৰেক্ট নেৰেশ্যনৰ বক্তাৰ কথাখিনি এই এনেকুৱা ধৰণৰ ইনভাৰ্টেড কমাৰ ভিতৰত থাকে। তো ফাৰ্ষ্ট এক নম্বৰ নিয়ম হ'ল। দুই নম্বৰ কথাটো হ'ল যে যিটো ভাৰ্বে ডাইৰেক্ট স্পীচক ইন্ট্ৰডিউচ কৰি দিয়ে তাক ৰিপৰ্টিং ভাৰ্ব বোলে। যিটো ভাৰ্বে ডাইৰেক্ট নেৰেশ্যনক বা ডাইৰেক্ট স্পীচক ইন্ট্ৰডিউচ কৰি দিয়ে, তো ডাইৰেক্ট স্পীচ এইটো, এইটো হ'ল ডাইৰেক্ট স্পীচ, ইয়াক ইন্ট্ৰডিউচ কৰি দিয়া ভাৰটো হ'ল এইটো ভাৰ, এইটো হ'ল ছেট। ইয়াতে ভাৰটো কি আছে, ছেট। এই ভাৰটোৱে কি কৰিছে, ডাইৰেক্ট স্পীচক ইন্ট্ৰডিউচ কৰি দিছে, আৰু যিটো ভাৰ্বে ডাইৰেক্ট স্পীচক ইন্ট্ৰডিউচ কৰি দিয়ে তাকে ৰিপৰ্টিং ভাৰ বুলি কোৱা হয়। তো এইটো হ'ল ৰিপৰ্টিং ভাৰ, আৰ বি বুলি মই লিখিলোঁ, এইটো হ'ল ৰিপৰ্টিং ভাৰ। এতিয়া তিনি নম্বৰ নিয়মটো কি আছে, ৰিপৰ্টিং ভাৰ আৰু ডাইৰেক্ট স্পীচৰ মাজত কোমা, মানে এনেকুৱা এটা কোমা বহে। তো ৰিপৰ্টিং ভাৰ আৰু ডাইৰেক্ট স্পীচৰ মাজত এই যে কোমা এটা আছে দেখিবলৈ পাইছে তোমালোকে, এই যে কোমা এটা এনেকুৱাকৈ কোমা এটা বহে। এতিয়া চাৰি নম্বৰ নিয়মটো, ইনডাইৰেক্ট স্পীচত এই কোমাৰ পৰিৱৰ্তে সাধাৰণতে ডেট বা অন্য কোনো উপযুক্ত কনজাংশন বহে। এতিয়া হ'ল এইটো হ'ল ইনডাইৰেক্ট নেৰেশ্যন, এইটো হ'ল ইনডাইৰেক্ট নেৰেশ্যন, আই এন বুলি মই লিখিছোঁ, ইনডাইৰেক্ট নেৰেশ্যন। তো এই ইনডাইৰেক্ট নেৰেশ্যনটো কি হয়, মই যিটো কৈ আছোঁ এই ইনডাইৰেক্ট নেৰেশ্যন যিটো আছে, এই ইনডাইৰেক্ট নেৰেশ্যনটোত কি হয়, এই যে যিটো ৰিপৰ্টিং ভাৰ আৰু ডাইৰেক্ট স্পীচৰ মাজত যে কোমা আছে, সেই কোমাৰ পৰিৱৰ্তে কি হয়, কোমাৰ পৰিৱৰ্তে সাধাৰণতে এই ডেট কনজাংশ্যন বহে। ডেট মনত ৰাখিব, এই ডেট কনজাংশ্যনটো ইয়াতে বহিব, আৰু সাধাৰণতে বহে, কিন্তু ডেটৰ বাহিৰতো ইফ, উইডাৰ বা স্পেচিফিক কুৱেশ্যন থাকিলে কুৱেশ্যন ৱৰ্ডটোৱে বহে। সেইবিলাক মই ষ্টেপ বাই ষ্টেপ আলোচনা কৰি যাম। তো সাধাৰণতে ডেট বহে বা অন্য কোনো উপযুক্ত কনজাংশ্যন বহে। তো এইখিনি তোমালোকে যদি বুজিবলৈ পাইছা তেতিয়াহ'লে তোমালোকে হয়তো নেৰেশ্যনৰ মোটামুটি তোমালোকে 20% তোমালোকে নেৰেশ্যনৰ 20% বুজিবলৈ পাইছা। তো এতিয়া মই নেক্সট ষ্টেপত আলোচনা কৰিম, এইখিনি আগত মই মুচি ল'ম। ইয়াতে মই সেই একেটা উদাহৰণকে মই আকৌ লৈ আহিছোঁ, কাৰণ মোৰ কথা হ'ল তোমালোকৰ যিটো কনচেপশ্যন নেৰেশ্যনৰ ওপৰত, তোমালোকৰ কনচেপশ্যনটো ক্লিয়াৰ হ'ব লাগে। তো এতিয়া মই দেখাইছোঁ যে হৰি ছেট আই এম ইল, ইয়াতে আছে আই, ইয়াতে হি কেনেকৈ হ'ল, ইয়াতে এম আছে, ইয়াতে ৱাজ কিয় হ'ল, হয় এইখিনি কথা মই আলোচনা কৰিম। এতিয়া যদি এনেকুৱা থাকে হৰি ছেজ আই এম ইল, তো এনেকা যদি থাকে তেতিয়াহ'লে কি হ'ব, হৰি ছেজ ডেট হি
इज कि हल इते आई टू कि हल सी हो गल और इज टू एम हल सरी एम टू इज हल इते कि वाश नहल इते जनेक एम टू वाश हो गल इते आको एम टू इते इज हल तो ये चेन्ज क्यों हल तो निश्चय चेन्ज हर किसान कारण आसे तो ये चेन्ज खि क्यों हल ये मैं स्टेप बै स्टेप इतना मैं आज भिडिट शिकम और नेक्स्ट भिडि मैं यार एप्लाई शिकम तो डायरेक्ट नेरेशन इनडायरेक्ट नेरेशन लबले हमें साधारण चार रकम प्रयोजन है हे चार रकम परिवर्तन की इतने मैं लिखी जो डायरेक्ट नेरेशन इनडायरेक्ट नेरेशन रूपान्तरित साधारण चार प्रकार चार रकम परिवर्तन प्रयोजन है एक हल चेंजेस इन प्रोनाउन फॉर्म परिवर्तन है चेंजेस इन टेंसेस मैं टेंसर परिवर्तन है चेंजेस इन टाइम एक्सप्रेशन मैं समय जी एक्सप्रेशन सीटर परिवर्तन है चेंजेस इन प्लेस एक्सप्रेशन मैं स्थान सूचक किसान परिवर्तन है तो ये चार परिवर्तन डायरेक्ट नेरेशन इनडायरेक्ट नेरेशन हमें ये चार परिवर्तन अनिवार्य ये चार परिवर्तन के है मैं इतना मैं सभी आलोचना कर इतना मैं देखा प्रोनाउन फॉर्म्स टेंस ये धरण परिवर्तन है चार रकम परिवर्तन भर मैं दुरकम परिवर्तन इतने लिखी और दुरकम परिवर्तन तो मैं अलग पीछे लिखीम तुम लोग देखा इतना देखा इतना प्रोनाउन फॉर्म्स केनेकधरण परिवर्तन है डायरेक्ट नेरेशन जो आई थे यू इनडायरेक्ट नेरेशन गई हि सी हम ठीक तैनक डायरेक्ट नेरेशन जो मी थे इनडायरेक्ट नेरेशन गई हिम हार हम डायरेक्ट नेरेशन माई थे हिज बा हार हम उकिले दे हम आज थकिले डैम हम आवर थकिले डेयर हम दिस थकिले डेट हम दिस थकिले दस हम ये मैं डायरेक्ट नेरेशन एने थे इनडायरेक्ट नेरेशन गई एनेकधरण परिवर्तन हम इतना टेन्सर के परिवर्तन हम डायरेक्ट नेरेशन जो एट टेन्स थे यू इनडायरेक्ट नेरेशन के परिवर्तन हम जो एट कथा मैं लिखी दी जो रिपोर्टिंग भार्ब जो आसे रिपोर्टिंग भार तो जो पास्ट टेन्स है टेन्स जो रिपोर्टिंग भार्ब तुम लोग मैं देखा तुम लोग रिपोर्टिंग भार्ब कि बुझे रिपोर्टिंग भार्ब कि मैं देखा तो रिपोर्टिंग भार्ब तो जो पास्ट टेन्स है तैयार हमें डायरेक्ट नेरेशन इनडायरेक्ट नेरेशन ठीक टेन्स एनेकधरण परिवर्तन हम जेने सिम्पल प्रेजेन्ट हमें सिम्पल पास्ट हम प्रेजेन्ट कन्टिन्यूस हमें पास्ट कन्टिन्यूस हम प्रेजेन्ट पार्फेक्ट हमें पास्ट पार्फेक्ट हम कि देखा सिम्पल पास्ट हमें पास्ट पार्फेक्ट हम और ये पास्ट कन्टिन्यूस हमें पास्ट पार्फेक्ट कन्टिन्यूस टेन्स हम और फ्यूचर टेन्स शेल विल थे यू इनडायरेक्ट नेरेशन उड बा शूट हम शूट बा उड हम तो ये मैं इतना देखाल इतना मैं देखा बी टाइम एक्सप्रेशन और प्लेस एक्सप्रेशन परिवर्तन तो मैं इतना देखा ये आगत मचाई लैस मैं इतना मैं लैस टाइम एक्सप्रेशन तो डायरेक्ट नेरेशन इनडायरेक्ट नेरेशन केवर्तन है और प्लेस एक्सप्रेशन तो डायरेक्ट नेरेशन इनडायरेक्ट नेरेशन केनेदरे परिवर्तन है ये मैं मैं इतना मैं शिकम ये तो इतना मैं ये शिकम तुम लोग देखा मैं टाइम एक्सप्रेशन तो केवर्तन है जनेकवा दौर टाइम एक्सप्रेशन नाउ थे कि हम डायरेक्ट नेरेशन नाउ थे इनडायरेक्ट नेरेशन गई देन हम आको टुडे थे डायरेक्ट नेरेशन जो टुडे थे इनडायरेक्ट नेरेशन गई डेट डे हम टुमरो हम द नेक्स्ट डे स्टार्टे द प्रिभियास डे और द डे बिफोर हम यह दूटार जिकोन हम लास्ट नाइट थे ठीक तैनिक द प्रिभियास नाइट और द नाइट बिफोर एक थे बिफोर हम एक टाइम एक्सप्रेशन एनेकधरण परिवर्तन हम डायरेक्ट नेरेशन इनडायरेक्ट नेरेशन तो ये तुम लोग मन में रख लगे तुम लोग विचार मोर ये स्क्रीनशॉट मारी लब पारा इतना प्लेस एक्सप्रेशन तो डायरेक्ट नेरेशन इनडायरेक्ट नेरेशन प्लेस एक्सप्रेशन खि के परिवर्तन है दिस थे डेट है डायरेक्ट नेरेशन दिस थे इनडायरेक्ट नेरेशन दोस है काम थे गो हम हेयर थे देयर हम जास्ट थे देन हम तो ये परिवर्तनखिनि तुम लोग केनेकधरण परिवर्तन है और जिखिनि मैं नियम आज लिखी दिलो ये नियमखिनि तुम लोग पढ़ी थका मोर मरम छात्री अकल मैं नेक्स्ट क्लास मैं यकर एप्लाई डेट मीन्स एप्लिकेशन केनेकधरण एप्लाई करी आमी नेरेशन खिनि डायरेक्ट नेरेशन इनडायरेक्ट नेरेशन लब पारि इनडायरेक्ट नेरेशन डायरेक्ट नेरेशन लब पारि मैं मोर परवर्ती एखन भिडियोत आलोचना करि तुम लोग इमान समय धैर्य सहकारे देखार कारण तुम लोग सकलके धन्यवाद।